ৰাতিপুৱা 7:30 বাজিলে বলকচোন চাওঁ বাহিৰৰ নাজাৰাটো কেনেকুৱা ৱাও এইটো চাওক অ' মাই গড কি ধুনীয়া এইটো দেখা পাইছেনে মানুহে পেৰাগ্লাইডিং কৰি আছে ৱাও এবাৰ ভিউটো চাওক চ' এতিয়া উঠিলোঁ আজি কিছুমান জেগা এক্সপ্ল'ৰ কৰিম বহুত ফেমাছ জেগা কিছুমান আছে ফাৰ্ষ্টতে ব্ৰেকফাষ্টটো কৰি লওঁ চাওঁ ব্ৰেকফাষ্টত কি আছে বহুত ভাল লাগিছে কিন্তু ইয়াতে থাকি আৰু শান্তি হয় মানুহ বেছি নাই পলিউশ্যন নাই গাড়ী ঘোঁৰা নাই বলকচোন চাওঁ কি আছে খাবলৈ এইটো চাওক তলত মানুহবিলাকে আপোনালোকে দেখা পাব এতিয়া ইয়াৰ পৰা পেৰাগ্লাইডিং কৰি ইয়াতে নামি আছে দেখিছেনে আমাৰ ব্ৰেকফাষ্টটো আহি পাইছে চ' এইটো ৰেমেন উইথ egg, green tea, and this is pancake with honey and banana. Sound কেনেকুৱা হয় টেষ্টটো চ' এতিয়া আমি যাম ফেনচিপিং মনোৰেল কেবল কাৰ চ' এতিয়া আমি যাম হেৰিত ফেনচিপিন বুলি কয় লাইক ইটছ কাইণ্ড অফ কেবল কাৰ চাওঁ একচুৱেলি মই নিজে নাজানো আই থিংক গৈ পিনে চালেহে গম পাম বস্তুটো কেনেকুৱা ন এতিয়া হোটেলৰ পৰা ওলাই দিলোঁ ব'লক চাওঁ কেনেকুৱা হয় নতুন জেগা নতুন ডেষ্টিনেশ্যন চ' আমি ওলাই আহিছোঁ ফেনচিপিন যাম তাৰে আগত আৰু এটা লোকেশ্যন আছে ইটছ কল মোনা তো যাওঁ ৰাস্তা বহুত বেয়া চাওক পিছপানে ইয়াতে লেণ্ডশ্লাইডিং হৈছিলে সেইটো কাৰণে ৰাস্তাটো বহুত বেয়া হয় দেখা পাইছেনে অ'কে এইটো টিকেট কাউণ্টাৰ হয় 60,000 dong, Vietnamese dong per person. Nothing. Wow. Amazing. কি ধুনীয়া চাপা আহিলে এইটো মাষ্ট ভিজিট প্লেচ হয় আহিব আহি পালোঁ ভিউটো চাওক এবাৰ কি মজা ভিউ কিছুমান মই চিনেমেটিক শ্বট দিম বাৰু পিছত আৰু এতিয়া ভিউটো চাওক ৱাও চ' আহাটো ৱৰ্থ ইট হ'ল বহুত ধুনীয়া ভিউ
এইটো চিনাকি যেন লাগিছে এই স্পটটো আই থিংক বালিটো এনেকুৱা এটা জেগা আছে ৱাও ধুনীয়া জেগাটো ইউজুৱেলি মই ভাবিছিলোঁ ঠাণ্ডা হ'ব বহুত বাট আজি বহুত বেছি ঠাণ্ডা নাই গৰম লাগি আছে একচুৱেলি ইয়াৰে পিছত মই গ'লোঁ ড্ৰোন শ্বুট কৰিব তো অকণমান ড্ৰোন শ্বুট লৈছোঁ এবাৰ চাবচোন কেনেকুৱা লাগিছে Fire went out, lights went down. When you feel lost in your shadow, don't feel alone, don't scream so loud. We are living in this cruel world. Broken but strong, gotta move on. You're not a bakery of life. Equip my soul, find the real gold. I'll fulfill what I started. আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ বহুত ভিডিঅ' আহি আছে Fire went out, lights went down. When you feel lost in your shadow, don't feel